আমি নির্দিষ্ট সময়তে আমি আহি পাইছোহি, এনেকুৱা নহয় যে আমি দেরিকে আহিছো। আকৌ শিল্পীক অপমান বিহু কমিটি। কোনোবা কোনোবা মানুহে কথা পাতিছে, কথা মৰ্মে আমি আহিছিলো আৰু তেখেতসকলে যিটো চুক্তি কৰিছিলে সেই চুক্তিটো ৰূপায়ণ কৰিব পৰা নাই। মাননীক লৈ বিহু মঞ্চত ঘটিল অথন্তৰ। চুক্তিমতে শিল্পীক মাননী দিবলৈ অমান্তি বিহু কমিটি। মাজুলীত মানৱ প্ৰবীণৰ সংগীতানুষ্ঠানত ঘটিল ব্যাপক অথন্তৰ। এতিয়া কমিটিয়ে যিটো চুক্তি কৰি আনিছিলে আমাক, এডভান্সটো আজি দিম কালি দিম আজি দিম কালি দিম কৰি আছিলে। শেষ মমেণ্টত ক'লে যে আপুনি আহক, আমি মঞ্চত উঠাৰ আগত আপোনাক পইচাটো দিম। কথা মৰ্মে আমি আহিছিলোঁ আৰু তেখেতসকলে যিটো চুক্তি কৰিছিলে সেই চুক্তিটো ৰূপায়ণ কৰিব পৰা নাই। মাজুলীৰ ঐতিহ্যমণ্ডিত আউনীআটী সত্ৰৰ সমীপৰ মণিকাঞ্চন ৰংগক্ষেত্ৰত মঙলবাৰে নিশা মাজুলী জিলা ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে অনুষ্ঠিত কৰা বহাগী বিদায় অনুষ্ঠানত সংঘটিত হ'ল এক অথন্তৰ। মাজুলী জিলা ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ কৰ্মকৰ্তাক লৈ তীব্ৰ প্ৰতিক্ৰিয়া। মাজুলীক খুব ভাল পাওঁ, মাজুলীৰ এজনী ছোৱালীয়ে দুখ পালে লিখা মানুহ হয়। আমি যিহেতু গান গাওঁ, অকল মই অকলে গান নাগাওঁ, মোৰ লগত ঢেৰ বাদ্যযন্ত্ৰী আহে। এই মস্ত এটা সাউণ্ড ছিষ্টেম লগাইছিলে, দেখিছা এইটো ভাড়া কিমান হ'ব গম পাইছা? গতিকে যথেষ্ট টকা পইচা খৰচ হ'ল। গতিকে টকা পইচা নোপোৱাকৈ বা টকা পইচাৰ কথাটো ফাইনেল নোহোৱাকৈ আমিও আহিব নোৱাৰোঁ, মোৰ বাধ্যবাধকতা থাকে। কাৰণ কেলৈ সেই মানুহখিনিক মই পইচা দিব লাগিব নহয়, তেওঁলোকেতো কমিটিৰ লগত কথা পাতি নাই অহা, মোৰ লগত কথা পাতিহে আহিছে। হয় সেই মানুহখিনিক কোনে পইচা দিব লাগিব? মই পইচা দিব লাগিব, প্ৰগ্ৰেম হওক বা নহওক। গীত পৰিৱেশনৰ বাবে আমন্ত্ৰণ জনোৱা কণ্ঠশিল্পী মানৱ ৰবীণক নিশা প্ৰায় এক বজালৈকে উদ্যোক্তাই প্ৰাপ্ত মাননী নিদিয়াত শিল্পীগৰাকীয়ে গীত পৰিৱেশন কৰাৰ ক্ষেত্ৰত অনিশ্চিত পৰিস্থিতিৰ সৃষ্টি হয়। সমবেত দৰ্শকসকলে এই অনিশ্চয়তাৰ বাবে উভতি যায়। আনহাতে অনুষ্ঠান নোহোৱাত আৰু শিল্পীৰ মাননী দিব নোৱাৰাৰ বিষয়ে জানিব পাৰি কিছু সংখ্যক দৰ্শকে অনাকাংক্ষিত পৰিস্থিতিৰো সৃষ্টি কৰে। আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনী তৎপৰতাত পৰিস্থিতি নিয়ন্ত্ৰণলৈ আহে, কিন্তু শিল্পীগৰাকীক চুক্তিৰ সম্পূৰ্ণ ধন দিব নোৱাৰি উদ্যোক্তাই এগৰাকী অৱসৰপ্ৰাপ্ত শিক্ষয়িত্ৰীৰ পেঞ্চনৰ চেক আনি প্ৰদান কৰিছে। এই কথা জানিব পাৰি শিল্পী মানৱ ৰবীণে সেই চেক উভতাই দি মহানুভৱতাৰ পৰিচয় দাঙি ধৰে। কমিটিৰে এজন ল'ৰাই নিজৰ মাকৰ পেঞ্চন একাউণ্টৰ পৰা এখন চেক দিছিলে মোক। মই ক'লোঁ যে মই ইমানো তললৈ নামিব নোৱাৰোঁ যে তোমাৰ মাক পেঞ্চন হোল্ডাৰ আৰু তেওঁৰ এখন চেক লৈ মই গান গাম, তাতকৈ মই ফ্ৰীকৈ গান গাম, যে যা মই গুচি আহিছোঁ, এই হাফপেনে পিন্ধি আছোঁ। উল্লেখযোগ্য যে অসমৰ এগৰাকী আগশাৰী শিল্পীক অনুষ্ঠান পৰিৱেশনৰ বাবে নিমন্ত্ৰণ কৰি আনি ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে কৰা এনে দুৰ্ভাগ্যজনক ঘটনা সৰ্বত্ৰ এতিয়া চৰ্চা চলিছে। ছাত্ৰ মুক্তিয়ে পাতিছিলে এইটো অনুষ্ঠানটো, কিবা পইচাৰ চাগে কিবা অসুবিধা হৈছিলে। উল্লেখযোগ্য যে দুদিন পূৰ্বে উদীয়মান এগৰাকী শিল্পীৰ সৈতেও বিহু কমিটিয়ে মাননী নিদিয়াক লৈ ৰাজ্যজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। এনে পৰিস্থিতি কোনো শিল্পীৰ ক্ষেত্ৰতে পুনৰ নঘটাবলৈ বিহু কমিটিক আহ্বান জনালে মানৱ ৰবীণে। শেষত দিব নোৱাৰিলে আটাইখিনি পইচা, তথাপি মই গাই দিলোঁহি আৰু মোৰ কামটো কৰিলোঁ। কিন্তু এইটো আকৌ উদাহৰণ হ'ব নালাগে যে এনেকৈও শিল্পীয়ে গাই যায় গতিকে বাকী শিল্পীকো নিদিওঁ আৰু এনেকুৱা কৰিম, এইটো হ'ব নালাগে। এইটো মানস ৰবীণ কাৰণে মই পাৰিছোঁ, চবে নোৱাৰে, চবে নোৱাৰে। হা, নোৱাৰাৰ কাৰণে শিল্পীজনক গালি পাৰিলে নহ'ব, শিল্পীজনৰ দুখ নাথাকে তাত। মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকীৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।